ৰাজ্যত কালি লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণত প্ৰায় 75% ভোটদান। কাৰ্বি আংলঙৰ বোকাজানা কয়লা মাটিত নিৰ্বাচনৰ দায়িত্ব নিয়োজিত এখন বাহন দুৰ্ঘটনাত প্ৰতিহত হোৱাত 5 জন নিৰাপত্তাৰক্ষীৰ জোৱান আহত। ৰাজ্যখনৰ তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত। ত্ৰিপুৰাত অহা 23 এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া পূব ত্ৰিপুৰা আসনখনৰ ভোটগ্ৰহণৰ বাবে ব্যাপক প্ৰস্তুতি আৰু মেঘালয় সীমান্ত অঞ্চলত কাঁইটীয়া তাঁৰৰ বেৰা নিৰ্মাণকে ধৰি বিভিন্ন বিষয় লৈ ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে বুলি মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ ঘোষণা। অসমত লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ কালি কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হৈ যায়। এই পৰ্যায়ত নগাঁও, মঙলদৈ, শিলচৰ, কৰিমগঞ্জ আৰু ডিফু সমষ্টিত ভোটগ্ৰহণ কৰা হয়। আসন কেইখনত প্ৰায় 75% ভোটদান হয়। নগাঁৱত 75.71, মঙলদৈ 75.07, শিলচৰত 71.79, কৰিমগঞ্জত 71.41 আৰু ডিফু সমষ্টিত প্ৰায় 70% ভোটদান হোৱা বুলি জানিব পৰা গৈছে। অৱশ্যে কেইটামান ভোটগ্ৰহণ কেন্দ্ৰত সন্ধিয়ালৈকে ভোটদান হৈ থকাৰ পৰিপ্ৰেক্ষিতত এই হাৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। দ্বিতীয় পৰ্যায়ত বিভিন্ন সমষ্টিত স্থাপন কৰা 1033টা দুৰ্গম তথা ভিতৰুৱা অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত কেতবোৰ কেন্দ্ৰৰ পৰা আজি বিয়লিৰ ভাগতে ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰী দল উভতি অহাৰ সম্ভাৱনা আছে। আটাইবোৰ কেন্দ্ৰত ভোটগ্ৰহণকাৰী বিষয়া কৰ্মচাৰী দল আহি পোৱাৰ পাছতে ভোটদানৰ প্ৰকৃত হাৰ প্ৰকাশ কৰিব পৰা যাব বুলি নিৰ্বাচন আয়োগে জানিবলৈ দিছে। ইফালে কালি বিভিন্ন সমষ্টিত পুৱা 7 বজাৰ পৰাই ভোটদাতাসকলৰ ব্যাপক সঁহাৰি পৰিলক্ষিত হৈছিল। কালি বতৰ ফৰকাল হোৱাৰ পৰিপ্ৰেক্ষিতত পুৱাৰে পৰাই বিভিন্ন সমষ্টিত ভালে সংখ্যক ভোটদাতাই দীঘলীয়া শাৰী পাতি ভোটৰ অধিকাৰ সাব্যস্ত কৰে। বিভিন্ন সমষ্টিত বিভিন্ন ৰাজনৈতিক দলৰ নেতা, প্ৰাৰ্থী, জ্যেষ্ঠ নাগৰিক আৰু মহিলা ভোটদাতাৰ লগতে ভালে সংখ্যক কেন্দ্ৰৰ যুৱ ভোটদাতাসকলকো ভোটদানৰ বাবে অপেক্ষা কৰা পৰিলক্ষিত হৈছিল। অৱশ্যে কেতবোৰ ভোটগ্ৰহণ কেন্দ্ৰত EVMৰ কাৰিকৰী বিজুতিৰ বাবে ভোটগ্ৰহণ প্ৰক্ৰিয়াত কিছু ব্যাঘাত জন্মে যদিও নতুন EVM ব্যৱহাৰ কৰি এনে কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ কৰা হৈছিল। মণিপুৰৰ ইনাৰ মণিপুৰ লোকসভা আসনখনত কালি দুই এটা সৰু সুৰা বিক্ষিপ্ত ঘটনাৰ বাহিৰে সামগ্ৰিকভাৱে শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ কৰা হয়। সমষ্টিটোত প্ৰায় 75% ভোটদান হৈছিল। এই পৰ্যায়ত মণিপুৰৰ 4খন জিলাত 32টা বিধানসভা সমষ্টিত 1300টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ কৰা হয়। আনহাতে আউটাৰ মণিপুৰ সংসদীয় সমষ্টিৰ 19টা ভোটগ্ৰহণ কেন্দ্ৰতো কালি পুনৰ ভোটগ্ৰহণ কৰা হয়। পুনৰ ভোটগ্ৰহণ হোৱা কেন্দ্ৰসমূহৰ ভিতৰত সেনাপতি জিলাত 11টা, চুৰাচান্দপুৰ জিলাত 3টা, উখৰুল জিলাত 4টা আৰু চান্দিল জিলাত 1টা ভোটগ্ৰহণ কেন্দ্ৰ আছে। কাৰ্বি আংলঙৰ বোকাজানৰ চকীহলা থানাৰ অধীনৰ কয়লা মাটিৰ ওচৰত ঠেঙাল ৱাংচম নামৰ পথত যোৱা নিশা নিৰ্বাচনৰ দায়িত্বত নিয়োজিত এখন বাহন দুৰ্ঘটনাত পতিত হোৱাত 5 জন নিৰাপত্তাৰক্ষী জোৱান আহত হৈছে। আমাৰ ডিপুৰ সংবাদদাতাই জনোৱা মতে কালি লোকসভা নিৰ্বাচনত ভোটগ্ৰহণৰ পাছত উভতি অহাৰ পথত নিৰাপত্তাৰক্ষী কেইজন অহা গাড়ীখন পথৰ পৰা বাগৰি পৰাৰ ফলতে এই ঘটনাটো ঘটে। আহত নিৰাপত্তাৰক্ষী লোককেইজনক গোলাঘাট আৰু বোকাজানৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। লোকসভা নিৰ্বাচনৰ কালি দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সম্পন্ন হোৱাৰ লগে লগে অহা 23 এপ্ৰিলত হ'বলগীয়া ৰাজ্যখনৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰচাৰ অভিযান ক্ৰমাৎ তীব্ৰতৰ হৈ উঠিছে। 4টা সমষ্টিৰ বাবে হ'বলগীয়া এই পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ভিন ভিন দল আৰু প্ৰাৰ্থীসকল ভোটদাতাক আকৰ্ষিত কৰাৰ লক্ষ্যৰে ব্যস্ত হৈ পৰিছে। গুৱাহাটী, ধুবুৰী, বৰপেটা আৰু কোকৰাঝাৰ লোকসভা সমষ্টিৰ বাবে এইটো পৰ্যায়ত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান অহা দেওবাৰে সামৰি পৰিব। এই পৰ্যায়ত 74 লাখৰো অধিক ভোটদাতাই ভোটদান কৰিব পাৰিব। উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ত মুঠ 54গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। মুখ্যমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা সৰ্বানন্দ সোণোৱালে গুৱাহাটী লোকসভা সমষ্টিত দলীয় প্ৰাৰ্থী কুইন ওজাৰ হৈ ফাঁচীবজাৰ, সোণাপুৰ, বকো আৰু গৰৈমাৰীত আৰু মিত্ৰজোঁটৰ দল অসম গণ পৰিষদৰ ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী জাভেদ ইছলামৰ সমৰ্থনত গোলকগঞ্জ আৰু হাটশিঙিমাৰীত নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। আনহাতে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কংগ্ৰেছ নেতা তৰুণ গগৈয়ে কালি বৰপেটা লোকসভা সমষ্টিৰ অধীনৰ কাছুমাৰা, খোলাবন্দা আৰু বহৰীত দলীয় প্ৰাৰ্থী আব্দুল খালেকৰ হৈ প্ৰচাৰ চলায়। আনহাতে বিধানসভাত বিৰোধী দলপতি তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াৰ প্ৰাৰ্থীগৰাকীৰ সমৰ্থনত কালি বৰপেটাৰ মান্দিয়াত আয়োজিত নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে। গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন অংশত প্ৰাৰ্থী আৰু ভিন ভিন ৰাজনৈতিক দলৰ নেতাসকলে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে।
কোকৰাঝাৰ সমষ্টিৰ অধীনৰ চালাকাটি আৰু দুৰামমাৰীত বি পি এফ দলৰ মুৰববী হাগ্ৰামা মহিলাৰীয়ে দলটোৰ প্ৰাৰ্থী তথা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ সমৰ্থনত প্ৰচাৰ চলাই প্ৰাৰ্থীগৰাকীয়ে নিজে কালি দমদমা আৰু বৰমাৰ কেইবাখনো প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। আনহাতে আসনখনত ইউ পি পি এল দলৰ প্ৰাৰ্থী উৰ্ষাও গৌৰা ব্ৰহ্মই কোকৰাঝাৰ আৰু চিৰাং জিলাৰ বিভিন্ন অঞ্চলত প্ৰচাৰ অভিযানত ভাগ লয়। বৰপেটা লোকসভা সমষ্টিৰ অধীনৰ বহৰীত কালি অগপ প্ৰাৰ্থী কুমাৰ দীপক দাসৰ সমৰ্থনত দলীয় নেতা তথা মন্ত্ৰী কেশৱ মহন্ত, বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আৰু দলটোৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক সভাপতি মুক্তাৰ হুছেইন খানে নিৰ্বাচনী প্ৰচাৰ চলায়। গুৱাহাটী লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী কুইন ওজা আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থী ববিতা শৰ্মাই পলাশবাৰীকে ধৰি বিভিন্ন স্থানৰ লগতে মহানগৰীৰ ভিন ভিন স্থানতো কালি প্ৰচাৰ অভিযান চলায়। ইপিনে প্ৰচাৰ অভিযানৰ সামৰণি পৰিবলৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত আজিও চাৰিটা সমষ্টিৰ প্ৰাৰ্থী আৰু ভিন ভিন দলৰ নেতাসকলে তীৱতৰ প্ৰচাৰ অভিযান আৰম্ভ কৰিবলৈ লৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈকে ধৰি শীৰ্ষ পৰ্যায়ৰ কেইবাগৰাকী নেতাই আজি নিজ নিজ দলীয় প্ৰাৰ্থীৰ সমৰ্থনত নিৰ্বাচনী প্ৰচাৰত ভাগ ল'ব। ত্ৰিপুৰাত পপ্তিপুৰা লোকসভা নিৰ্বাচনৰ আসনখনত নিৰ্বাচন শান্তিপূৰ্ণ আৰু নিয়াৰিকৈ অনুষ্ঠিত কৰাৰ বাবে নিৰ্বাচনী বিভাগে নিৰাপত্তা ব্যৱস্থা অধিক শক্তিশালী কৰি তুলিছে। ৰাজ্যখনৰ মুখ্য নিৰ্বাচন বিষয়াগৰাকীয়ে জনোৱা মতে আইন শৃংখলা পৰিস্থিতি যাতে স্বাভাৱিক কৰি তুলিব পৰা যায় তাৰ বাবে নিৰ্বাচন আয়োগক ৰাজ্যখনলৈ আৰু অধিক অতিৰিক্ত কেন্দ্ৰীয় বাহিনী প্ৰেৰণ কৰিবলৈ অনুৰোধ জনোৱা হৈছে। উল্লেখযোগ্য যে ত্ৰিপুৰাৰ আইন শৃংখলা পৰিস্থিতি অৱনতি কৰাৰ পৰিপ্ৰেক্ষিতত নিৰ্বাচন আয়োগে ৰাজ্যখনৰ পূব ত্ৰিপুৰা সমষ্টিত নিৰ্বাচন স্থগিত ৰখাৰ নিৰ্দেশ দিছে। আয়োগৰ এই নিৰ্দেশ অনুযায়ী সমষ্টিটোৰ 18 এপ্ৰিলত ভোটগ্ৰহণ হোৱাৰ কথা আছিল যদিও এতিয়া অহা 23 এপ্ৰিলতহে ভোটগ্ৰহণ কৰা হ'ব। মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই কৈছে যে ৰাজ্যখনৰ সীমান্ত অঞ্চলত কাঁইটীয়া তাঁৰৰ বেৰা নিৰ্মাণকে ধৰি বিভিন্ন বিষয় লৈ ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে। তেওঁ কৈছে যে ৰাজ্যখনলৈ চুবুৰীয়া দেশৰ পৰা অনুপ্ৰৱেশ যাতে দৃঢ়তাৰে ৰোধ কৰিব পৰা যায় তাৰ বাবে ৰাজ্য চৰকাৰখনে বিশেষ গুৰুত্ব দিছে। তেওঁ প্ৰকাশ কৰিছে যে সীমান্ত অঞ্চলত এতিয়াও কাঁইটীয়া তাঁৰৰ বেৰা নিৰ্মাণ হবলৈ বাকী থকা এলেকাত অনুপ্ৰৱেশকে ধৰি বিভিন্ন ধৰণৰ অপৰাধমূলক কাৰ্যকলাপ যাতে বৃদ্ধি পাব নোৱাৰে তাৰ বাবে বিশেষ গুৰুত্ব দিয়া হৈছে। এতিয়াও আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন উৎপল কুমাৰ দাসৰ পৰা। লোকসভা নিৰ্বাচনৰ কালি সম্পন্ন হোৱা দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সম্পৰ্কীয় বিভিন্ন বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ অধিকাংশ স্থান অধিকাৰ কৰিছে। ৰাজ্যৰ বিভিন্ন ভোটকেন্দ্ৰত শাৰী পাতি ভোটদানৰ বাবে অপেক্ষা কৰা ভোটদাতাৰ দীঘলীয়া শাৰী আৰু ইয়াৰ সমান্তৰালভাৱে তৃতীয় পৰ্যায়ৰ ভোটদানৰ বাবে ভিন ভিন ৰাজনৈতিক নেতাৰ প্ৰচাৰ অভিযানৰ আলোকচিত্ৰও কাকতসমূহে আকৰ্ষণীয় ৰূপত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতখনে ভোটে উদঙালে ডিজিটেল ইণ্ডিয়া শিৰোনামেৰে সম্পূৰ্ণ তথ্য অবিহনে ভোটদানৰ হাৰ নিৰ্ধাৰণৰ বাতৰি, অসমীয়া প্ৰতিদিন কাকতে দ্বিতীয় পৰ্যায়ত 5 সমষ্টিত ধূসৰ দৃশ্যপট, নিয়মীয়া বাৰ্তাই সুস্থিৰ সবল চৰকাৰ বিচাৰি ভোটদান আৰু অসমীয়া খবৰ কাকতখনে ব্যাপক হাৰত 5 সমষ্টিত ভোটদান, বিকল ইভিএমে ভোটাৰক দিলে জলাকলা শিৰোনামেৰে আজিৰ প্ৰধান বাতৰি পৰিৱেশন কৰিছে। আনহাতে দৈনিক জনমভূমি, দৈনিক অগ্ৰদূত, আমাৰ অসম, আছাম ট্ৰিবিউন, চেণ্টিনেল আদি কাকতত ভোটদানৰ হাৰৰ বিষয়ক লৈ আজিৰ প্ৰধান বাতৰি প্ৰকাশ পাইছে। নাগৰিকত্ব আইন সংশোধনী বিধেয়কৰ বিৰোধিতাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা অসম গণ পৰিষদ দলৰ প্ৰাক্তন সভাপতি প্ৰফুল্ল কুমাৰ মহন্ত ভোটদানৰ পৰা বিৰত থকা আৰু সাংসদ ভুৱনেশ্বৰ কলিতা দুটা সমষ্টিৰ ভোটাৰ তালিকাত নাম থকা বাবে ভোটদানৰ পৰা বিৰত থাকিবলগীয়া হোৱাৰ বাতৰিয়েও কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান পাইছে। কাকতসমূহৰ অন্যান্য বাতৰিৰ ভিতৰত আছে নীলম দোলাকাষৰীয়ালৈ বিহু সম্ৰাজ্ঞীৰ খিতাপ, খুৱেৰী উৎসৱত মিৰ্জাৰ কল্লাপাৰাত মেঘালয় আৰক্ষীৰ গুলীত শিশুসহ দুজন আহত ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ উৎপল। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান সুৰতে আকৌ এবাৰ পঢ়ি দিছো। ৰাজ্যত কালি লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণত প্ৰায় 75% ভোটদান। কাৰ্বি আংলঙৰ বোকাজানৰ কয়লামাটিত নিৰ্বাচনৰ দায়িত্বত নিয়োজিত এখন বাহন দুৰ্ঘটনাত পতিত হোৱাত 5 নিৰাপত্তাৰক্ষী আহত আৰু ৰাজ্যখনৰ তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।